এই কথাখিনি ইয়াতেই শেষ বুলি ধৰি ল। পুনৰ যদি মা পাপাৰ কানত পৰে, তোৰ আৰু মোৰ মাজৰ বন্ধুত্ব শেষ হ'বলৈ বেছি সময় নালাগিব। তই তেনেকৈ ক'লেই হ'বনে? তুমি এতিয়া জীৱনটো জীয়াই থকাৰ হাবিয়াস মোৰ আৰু একেবাৰে নাই। এটাই মাত্ৰ ইচ্ছা বহি ৰাখিছোঁ প্ৰভু, মৃত্যুৰ আগতে মই মোৰ স্বামী আৰু পুত্ৰক যাতে এবাৰ দেখা পাওঁ। বাবাই মোক বৰ ডাঙৰ সমস্যা এটাত পেলালে। কি? বাবাই মোৰ আগত এটা চৰ্ত ৰাখিছে। কি চৰ্ত? মানে চন্দ্ৰাক যিমান সোনকালে পাৰি আমাৰ ঘৰৰ পৰা আঁতৰি যোৱাটো বাবাই বিচাৰিছে। হে আল্লাহ, সি কি কাৰণত এইবোৰ কৰিবলৈ লৈছে? কাৰণ এটাই, মানুহজনী হেনো তাৰ অকণো ভাল নালাগে। আপুনি কি কয় নাজানো, মই কিন্তু তুমিও তাৰ মানে বাবাৰ মতে এতিয়া মই বাবাক এতিয়া এটা কথাই বুজাই থৈ আহিছো যে চন্দ্ৰা এখন ঘৰৰ পৰা কলৈকো নাযায়। চন্দ্ৰা আমাৰ ঘৰতেই থাকিব। এতিয়াৰে পৰা ৰন্ধা বঢ়াৰ পৰা আদি কৰি বাবাৰ সমস্ত লাগতিয়াল কামৰ দায়িত্ব ময়ে লৈছো। যদি তুমি সকলোখিনি কাম কৰায় তেনেহ'লে চন্দ্ৰাৰ ইয়াত প্ৰয়োজন কি? চন্দ্ৰা আমাৰ কাৰণে অপ্ৰয়োজনীয় হৈ পৰা নাই, মাত্ৰ ল'ৰাৰ বাবেহে তাই অপ্ৰয়োজনীয় হৈ পৰিছে। কিন্তু মই চন্দ্ৰাক কথা দিছো, আৰু চন্দ্ৰায়ো আমাৰ ঘৰৰ ফেমিলি মেম্বাৰৰ দৰে নিজক ভাবিব লৈছে। আৰু এবাৰ এই নূৰে কথা দিয়াৰ পিছত সেই কথা অমান্য কৰাৰ অধিকাৰ যে কাৰো নাই, সেই কথা আপুনিও ভালকৈ জানে। যি বুজিছো এতিয়া মই নীৰৱে থকাটোৱে বেষ্ট হ'ব। কিয়? কাৰণ মই জনা বাবাই তাৰ জেদ সহজে এৰি নিদিয়ে, আৰু তুমিও তোমাৰ আইডিঅলজিৰ পৰা পিছ হুহুকি নাহা। আইছো দিয়া, দুয়োৰে বিৰুদ্ধে ৰণৰ আয়োজন কৰি থাকা। আপোনাৰ লগত মোৰ দুটামান কথা আছে। কি কথা? কথাখিনি কোৱাৰ আগতে মোৰ আপোনাক কেইটামান প্ৰশ্ন সুধিব লগা আছে। কি কথা? আমা আহিছিলে নেকি ইয়ালৈ? নাই, বাইদেউটো ইয়ালৈ অহা নাই। ৰবা ৰব, আপুনি এইখন ইয়াতে কি পাতিছে? আপুনি নজনাকৈ পাতিছে নে জানি বুজি? বাইদেউ অনুমতি দিয়াৰ কাৰণে মই থাপনাখন পাতিছো। তোমাৰ যদি আপত্তি আছে তেতিয়াহ'লে মই নালাগে, এইখন ইয়াতে থাকিব। আপোনাক মই কেইটামান প্ৰশ্ন সুধিম, দুদিনৰ ভিতৰতে আমি ইয়াৰ পৰা বাহিৰত ফুৰিবলৈ যাম। হয়তো তেতিয়া আপুনি এইখন ঘৰত অকলে থাকিব লাগিব। দিনটো আপুনি কিবাকিবি কাম কৰি ব্যস্ত হৈ থাকিব। ৰাতি অকলে আপোনাৰ ভয় নালাগিবনে? নাই, নালাগে। কিয়? ঈশ্বৰৰ প্ৰতি ভক্তি থাকিলে ভয়ে কেতিয়াও ওচৰ চাপিব নোৱাৰে। সাজিদ, তোমালোক যাবা, মোৰ কাৰণে চিন্তা কৰিব নালাগে, মই থাকিব পাৰিম। চিন্তাটো হ'বই। আপুনি যিদৰে ভগৱানৰ প্ৰতি ভক্তি ৰাখে, এনেকৈ ঘৰখনৰ মূল মানুহৰ প্ৰতি ভক্তি দেখুৱাব পাৰে। মানুহৰ মুখে মুখে কথা চলি আহিছে, অতি ভক্তি চোৰৰ লক্ষণ। ঘৰত কোনোবা নথকা অৱস্থাত যদি আপুনিও সাজিদ, মই সকলো সহ্য কৰিব পাৰোঁ, কিন্তু এনেকুৱা ধৰণৰ অপবাদৰ চেকা গাত লাগিব দিব নোৱাৰোঁ। তোমালোকৰ ভৰসাক ধূলি চাত কৰাৰ মানসিকতাৰে মই এইখন ঘৰত নাই। জীয়াই থকা দিনকেইটা কাৰো ওচৰত হাত নপতাকৈ মই কাম কৰি যাব বিচাৰোঁ। আৰু কামৰ বিনিময়ত মই যি পাইছো তাতে সন্তুষ্ট। আপুনি সন্তুষ্ট হোৱা নাই? হোৱা হলে আপুনি এনেকৈ আমাৰ ঘৰত থাকি নললেহেঁতেন। নিজৰ প্ৰাপ্য আদায় কৰাৰ পাছত আপুনি নিজৰ ব্যৱস্থা বাহিৰত কৰিলেহেঁতেন, কিন্তু আপুনি তেনেকুৱা নকৰিলে। মই তেনে নকৰিলোঁ। কিয় জানা? কিয়? একমাত্ৰ তোমাৰ আম্মাৰ বাবে, তেওঁক দিয়া কথাৰ বাবেই আজি মই এইখন ঘৰত আছো। তেওঁৰ লগত মিলি ঘৰখন নিয়াৰিকৈ সজাই যাবলৈ এইখন ঘৰত মই আছো। হ'ব, দৰকাৰ হলে মই এইখন ঘৰৰ পৰা গুচি যাম। আপুনি ক'তো যাব নালাগে। যিহেতু আম্মাই বিচাৰে আপুনি এইখন ঘৰতে থাকক। মোক ভুল নুবুজিব, আপোনাক মই প্ৰশ্নবোৰ তেনেকৈ কৰিব নালাগিছিল। একো নহয় দিয়া, তুমি সৰু ল'ৰা, ভুল হ'ব পাৰে, ভুল বুজিব পাৰা, কিন্তু পৰাপক্ষত এনেকুৱা ভুল নকৰিবা। মা, মা মই চন্দন। মা, মা তুমি মোক পাহৰি গ'লা নেকি? মা, মই চন্দন। মই তোমাৰ বহুত খঙে কৰি আছিলোঁ। মা, মা মই তোমাক বহুত ভাল পাওঁ। মা মোক এৰি আঁতৰি নাযাবা। মা সাজি, আপুনি মোক নীতি শিক্ষা দিব নালাগে। তাৰ কাৰণে মোৰ আম্মা আৰু আব্বা আছে। সাজিদ, তুমি ঠিক কথাই কৈছা। তুমি তেওঁলোকৰ সন্তান কাৰণে মোক জানিব আৰু বুজিব পাৰিছা। কথাষাৰ হয়তো তোমাৰ গাত লাগিব পাৰে, কিন্তু কথাষাৰ মই এইকাৰণে ক'লো কাৰণ সাজিদ এতিয়াও এইবোৰ ক্ষেত্ৰত পৰিপক্ক হৈ উঠা নাই। কিছুদিন তাৰ হা আৰু না দুয়োটাতে গুৰুত্ব দিবা। বুজি পাইছোঁ ছাৰ মই, আপুনি নিশ্চিন্ত থাকক। বাই দ্য ৱে, ৰাগ ইয়ালৈ অহাৰ কাৰণ? ৰাগে আপোনাক পাৰ্চনেলি লগ কৰিব বিচাৰিছে, কিন্তু ময়ে তাক আপোনাৰ পৰা আঁতৰাই ৰাখিছোঁ। মোক লগ পাব বিচাৰিছে কিয়? ছাৰ, কামখিনি আগবাঢ়িছেনে? ছাৰ, দুঘণ্টাৰ ভিতৰত ৰেডি হৈ যাব। এক্সেলেণ্ট। কিবা যদি কনফিউজন আছে মোক এতিয়া জনোৱা উইথ অল ডিটেইলছ। ছাৰ, মই ডে টু ডে মেনেজমেণ্টৰ লগত ডিছকাশ্যন কৰিয়ে আছোঁ। সেয়ে আপোনাৰ প্ৰব্লেম হোৱাৰ চান্সেছ বহুতেই কম। তেনেহ'লে মই নিশ্চিন্ত থাকিব পাৰোঁ। হয় ছাৰ। ছাৰ আহিছোঁ। বিকাশ, সাজিদে তোমাক কিবা কৈছিলে নেকি? মানে ছাৰ, তেনেকৈ বিশেষ একো নাই। ছাৰ, পিছতে কওঁ নেকি? এতিয়াই কোৱা। সাজিদে কোৱা মতেতো তুমি মোক লগ কৰাৰ কথা আছিল, কিয় তুমি মোক লগ নকৰিলা? আচলতে ছাৰ, মই মানে আৰু তুমি যি কৰিছা সেয়া মই ভুল বুলি ক'ব খোজা নাই, মাত্ৰ সাজিদৰ কথাখিনি নিজৰ বিবেকৰ জৰিয়তে বিবেচনা কৰাটো জৰুৰী। ছাৰ, আপোনালোকৰ মনত আঘাত হনা কাম মই কেতিয়াও কৰিব নোৱাৰোঁ। অজান্তে কেতিয়াবা কাৎচিত। বুজিছোঁ, সেইবোৰ কথা মই ধৰিও থকা নাই। মাত্ৰ সাজিদক তুমি কোনো কাৰণতে ক্ৰছ নকৰিবা। কথাষাৰ হয়তো তোমাৰ গাত লাগিব পাৰে, কিন্তু কথাষাৰ মই এইকাৰণে ক'লো কাৰণ সাজিদ এতিয়াও এইবোৰ ক্ষেত্ৰত পৰিপক্ক হৈ উঠা নাই। কিছুদিন তাৰ হা আৰু না দুয়োটাতে গুৰুত্ব দিবা। বুজি পাইছোঁ ছাৰ মই, আপুনি নিশ্চিন্ত থাকক। বাই দ্য ৱে, ৰাগ ইয়ালৈ অহাৰ কাৰণ? ৰাগে আপোনাক পাৰ্চনেলি লগ কৰিব বিচাৰিছে, কিন্তু ময়ে তাক আপোনাৰ পৰা আঁতৰাই ৰাখিছোঁ। মোক লগ পাব বিচাৰিছে কিয়? ছাৰ, আমাক মানে বিশেষকৈ আপোনাক সি সন্দেহ কৰিছে। কি? হয় ছাৰ। কাৰণটো কি? ছাৰ, ই সন্দেহ কৰিছে যে আমাৰ কোম্পানীটোৰ জৰিয়তে চহৰৰ বিভিন্ন মানে অবৈধ ব্যৱসায় গঢ় লৈ উঠিছে। হোৱাট ৰাবিছ! ছাৰ, সেয়ে মোৰ লগত তাক মই এটা কাম কৰা, ৰাগৰ সৈতে মোৰ মিটিং ফিক্স কৰা। কিন্তু ছাৰ, ডু এজ আই চে। অ'কে ছাৰ। অৱশেষত যে তুমি তোমাৰ ভুলটো বুজি পালা, তাতকৈ ডাঙৰ সুখ আৰু মোৰ কাৰণে একো হ'ব নোৱাৰে। মই ভাবি আচৰিত হৈছিলোঁ, তুমি মোৰ ল'ৰা হৈ ইমান নিৰ্দয় কেনেকৈ হ'ব পাৰা। বাৰু বাবা, তোমাক অইন এটা কথা মনত পেলাই দিও। কি আম্মা? তুমি কৃতিকাক সময় দিছানে? তোমার জীবনৰ পৰা অকণমান সময় উলিয়াইও তেওঁক দিছানে? নাই, তাইকো তেনেকৈ সময় দিয়া হোৱা নাই। বাবা, সময়বোৰ এনেকৈ অনিশ্চয়তাৰ মাজেৰে পাৰ কৰি নিদিবা। মই নিশ্চিত, মই বিচৰা ধৰণে সময় মোৰ স্থিতি নিৰ্ধাৰণ কৰিব। বাবা, তুমি যদি সময়মতে বিচৰা সম্পৰ্কবোৰক সময় নিদিয়া, তেতিয়াহ'লে এদিন সময়ে তোমাক সেই সম্পৰ্কবোৰৰ পৰা বহুত দূৰলৈ আঁতৰাই পঠিয়াব। তেনেকুৱা কেতিয়াও নহয় আম্মা, কাৰণ মই বিচৰা সম্পৰ্কটোত তোমাৰ দোৱা আছে, আৰু য'ত তোমাৰ দোৱা থাকে তাতে সম্পৰ্কটোৱে এটা নতুন চিনাকি পায়, যিটো চিনাকি মই তোমাৰ মমতাৰ মাজত পাইছোঁ। বাবা, তেতিয়াহ'লে মোকো কৃতিকাৰ সৈতে চিনাকি কৰাই দিয়া। দৰকাৰ হ'লে তাইক এবাৰ আমাৰ ঘৰলৈ লৈয়ে আহা। কি যে কথা কোৱা নহয় আম্মা, তাইক আমাৰ ঘৰলৈ কেনেকৈ আনিম? ইটো কেনেকৈ সম্ভৱ? মই সহায় কৰি দিব পাৰোঁ। তোমাৰ ফোনটো দিয়াচোন। কিয়? দিয়াচোন। নালাগে আম্মা, তুমি তাইলৈ ফোন কৰিব নালাগে। কিয়? মই তাইক ফোন কৰিব নোৱাৰোঁ নেকি? আৰে তুমি হঠাৎ তাইক এনেকৈ ফোন কৰিলে তাই কি বুলি ভাবিব? একো নেভাবে বাবা, দিয়া না। নালাগে। নিদিয়া ন? আম্মা বুজাচোন। আম্মা শুনাচোন। আম্মা, মই কি ভাবিছোঁ জানা? মই ভাবিছোঁ এদিনা তোমাক আৰু কৃতিকাক লৈ আমি তিনিও ফুৰিবলৈ যাম। তাত তুমি আৰু কৃতিকাই আলোচনা কৰি ল'বা মই কিয় এনেকুৱা নহ'লোঁ। তাৰপিছত তোমালোক দুইটাই মিলি মোক ভালকৈ বুজাই দিবা, হ'বনে? বাকী তোমালোকে কি খোৱা, ক'লৈ যোৱা, এই সকলোবোৰ মই চাই লওঁ। কি হ'ল আম্মা, একো নোকোৱা কিয়? হ'ব দিয়া, মোক এনে এনে সপোন দেখুৱাব নালাগে। তোমালোকৰ সুখেই আমাৰ সুখ। আমাৰ মাজনীয়ে মানে বাহিৰা নলেজ তাই একোৱেই নাই নহয়। হ'ব খুৰী, মই আছোঁ যেতিয়া, আপুনি টেনশ্যন ল'ব নালাগে। তোমালোক আমাৰ ঘৰলৈ প্ৰথম আহিছা, এনেকৈ সুদা মুখেৰে মই পঠিয়াম নে বাৰু? কিন্তু ঠিক আছে, অলপ সময় বহিব পাৰি বাৰু। তেনেহ'লে আপুনি সাজিদাক মাতি দিয়ক। ঠিক আছে, মাতি দিছোঁ, ৰ'বা। হেল্ল' ৰাগ, ক'ত আছানো তুমি? মই এফালে ওলাই আহিছিলোঁ, কওকচোন। কৃতিয়া তোমাক ফোন কৰিছিলা নেকি? নাই কৰা। কিয়? অ' মানে এই মেঘালী আৰু কৃতি কিবা কামত বাহিৰলৈ ওলাই গৈছে, সেইকাৰণে মই ভাবিলোঁ কিজানি তোমাক ফোন কৰি তোমাক লগেই কৰে। অ' তুমি নহ'লে এটা কাম কৰিবাচোন। হয়, কওকচোন। তুমি মেঘালীক এবাৰ ফোন কৰা, সিহঁতে কি কামত গৈছে সোধাচোন, আৰু যদি কিবা প্ৰব্লেম হৈছে তুমিয়ে আহি অকণমান সিহঁতক হেল্প কৰাচোন, কাৰণ তুমি জনা শুনা ল'ৰা এজন। আমাৰ মাজনীয়ে মানে বাহিৰা নলেজ তাই একোৱেই নাই নহয়। হ'ব খুৰী, মই আছোঁ যেতিয়া, আপুনি টেনশ্যন ল'ব নালাগে। মই এতিয়াই গৈ পেলাই সিহঁতক লগ কৰিম। ঠিক আছে, হ'ব। ঠিক আছে খুৰী, ৰাখিছোঁ। ৰাগ আৰু কৃতিকাক এনেকৈ ওচৰ চপাই আনিব লাগিব। সাজিদাৰ ফ্ৰেণ্ড হয় নেকি? অঁ, আহা ভিতৰলৈ আহা, বহাচোন, বহা। মই মাটি দিছো তোমালোক বহা হয় ওই আমার একো ভুল হোৱা নাইতো নাই হো এটোই হয় কিন্তু কি এখেত যদি সাজিদৰ মাক তেনে হলে সাজিদ কেতিয়া মুসলমান হব নোৱাৰে অটো এখেতে তো হেন্দৰ লৈ আছে এতিয়া কি হসা কি মিছা সকলো হুলাই পৰিব ওই মোৰ কিন্তু এতিয়া ভয় হে লাগিছে আমি আন কৰবাত আহি পেলাই বিপদ সপাই লোৱা নাইতো হেই মনে মনে থাকছুন বাবাক বিচাৰি আহিছা নেকি এটো সাজিদাৰ ঘৰ হয় নে অ হয় বহাছুন বহা বহা কোৱাছুন হয় মই কৃতিকা ফুকন মই মেঘালী বৰুৱা Kritiker friend. Kritika, babar je. Hoy hoy, Sajidar best friend je. Janisu. Apuni kene koi janile. Apuni utar mane. Mekha. Moi Sajidar mak hon. Aro he already mok tomar kotha koise. Ki koise no? Sajid khorat ase ne? আছে আছে ঘৰতে আছে মই মাটি দিছো ৰবা শুনকছন আমি গৈ থাকো নেকি কিয় মানে আমাৰ কাম এটাও আছে আহিছাহে মাত্ৰ যাবৰ হলেই নে আৰু তোমালোক আমাৰ ঘৰলৈ প্ৰথম আহিছা এনেকৈ খুদা মুখেৰে মই পঠিয়াম নে বাৰু কিন্তু ঠিক আছে অলপ সময় বহিব পাৰি বাৰু তেনেহলে আপুনি সাজিদাক মাটি দিয়ক ঠিক আছে মাটি দিছো ৰবা